देखो যদি অশ্রুধারা তোমার সৈক্য
হৃদয় মোরে হয় বিষণী তুমি তো জানাই কি অদৃষ্টর লেখন নহই খন্ড পূর্ব জন্মর কর্মর ফল আমি এই জনমতে ভোগ করিস সুশীলা আমি এই জনমতে ভোগ করিস প্ৰতিদিনে প্ৰতিদিনে অনাহৰি থাকিব লাগে প্ৰতিদিনে দুখ প্ৰতিবাহিত কৰিব লাগে এয়া কি প্ৰভুৰ ইচ্ছা খোদা কৃষ্ণ প্ৰতিদিনে দৌৰি ধৰিব লাগে এয়া কি ভাগ্য লিখিলে বিপদাই আমাৰ ভাগ্যৰ সতে তুমি যুঁজ কৰিব নোৱাৰে সুশীলা কোনেও যুঁজ কৰিব নোৱাৰে পূৰ্ব জন্মৰ কৰ্মৰ ফল আমি এই জন্ম ভোগ কৰিছো কৰ্মফল আমাৰ কৰ্মফল আমাৰ সন্তান কিয় ভোগ কৰিছে এই কৰ্মফলে আমাৰ সন্তানৰ ভূত ভৱিষ্যতক কিয় মোৰ পাহত দিছে আপুনি পাৰিলে বন্ধু শ্ৰীকৃষ্ণক কওক আমাৰ সকলোৰে পাপৰ ফল এই পাপি ল'বলৈ মই প্ৰস্তুত আছো না মই প্ৰস্তুত আছো মাত্ৰ আমাৰ দুখ তেওঁ নিবাৰণ কৰক সঁচা কথা সুশীলা দাৰুকাপতি কৃষ্ণ পৰম মিত্ৰ সন্ধিপনি গুৰু গীত একেলগে শিক্ষা লাভ কৰিছিলো আমি কিন্তু সুশীলা লোভৰ বশৱৰ্তী হৈ মই কৃষ্ণৰ ওচৰত দান ভিক্ষা কৰিব নোৱাৰো মই যে তেওঁ ভক্ত সুশীলা দান ভিক্ষা কৰি ভক্তৰ নামত কলংক আনিব মই নোৱাৰো কদাপি নোৱাৰো সুশীলা কদাপি নোৱাৰো পৰম প্ৰভু কৃপা লাভ কৰি যদি আমাৰ জীৱনলৈ অপৰিমাণ উন্নতি আহে তাত আপোনাৰ ক্ষতি কি আপোনালোকে নাৰীৰ হৃদয়ৰ কথা অকল উপলব্ধি কৰিব নোৱাৰে সৰু সৰু সন্তানকেইটাৰ কথাটোৰ মুখ দেখি কত অভিনিদ্ৰ ৰজনী কৰিলো পাৰ সেই কথা উপলব্ধি কৰিবলৈও আপুনি অক্ষম আপুনি এবাৰ পৰম প্ৰভু শ্ৰীকৃষ্ণৰ ওচৰলৈ যাওক মই আৰু অপক্ষ দুখ জানলা কৰিব নোৱাৰা হৈছো ধৈৰ্য ধৰা সুশীলা ধৈৰ্য ধৰা জাতিক ব্ৰাহ্মণ মই মোৰ ধৰ্ম মানৱ জাতিক সুশিক্ষা আৰু সৎ পথ দেখুওৱা তেনেস্থলত দান ভিক্ষা কৰো যদি বন্ধুৰ সমীপত নহবনে লাল মোৰ ব্ৰাহ্মণ ধৰ্ম কলংক লাগিব মোৰ ভক্তৰ নামত সুশীলা কৰিছো কাতৰ মই নিৰিব দুগাৰী মোক তেনে উপদেশ আপোনাৰ উপদেশ দিবৰ পৰা মোৰ সাধ্য নাই কিমান কঠিন আৰু অসহ্য যন্ত্ৰণা আহক না আজিও ঘৰত খাবলৈ একোৱেই নাই আজিও জলেৰে নিবাৰণ কৰিব লাগিব সুশীলা
দিনহীন ভক্তময় জানু ভাল ধরে পূর্ব জন্মর কর্মর ফল ভোগ করিছু মই ইহ তবে হে করুণানিধি অন্ন বস্ত্র ধনকুল এ বুকে না লাগে মুখ লাগে মাথু তোমার রাতুল শরণ লাগে মাথু মুখ তোমার রাতুল শরণ লাগে মাথু মুখ তোমার রাতুল শরণ